পাতিলে সৌভাগ্যখন আন মই এতিয়া উপস্থিত আছোঁ আমাৰ বোকাখাটৰ বিশিষ্ট ব্যক্তি তথা সংবাদ জগতৰ ব্যক্তি শ্ৰী ভৱানন্দ কলিতা। তেখেত আমাৰ বোকাখাট জিলাৰ কি কয় জিলাৰ সভাপতি প্ৰেছ ক্লাবৰ, তেখেতৰ ঘৰত মই উপস্থিত আছোঁ। তেখেত বৰ্তমান কাৰ্যালয়ত এয়া বহি আছে, আমাৰ লগত অকণমান আলোচনা কৰিব বিভিন্ন দিশত। তাৰ আগমুহূৰ্তত মই তেখেতৰ বিভিন্ন ধৰণৰ কৰ্মৰ জীৱনত আগবঢ়োৱা বিভিন্ন ধৰণৰ উপহাৰসমূহ অকণমান দেখাইছোঁ আপোনালোকক। এয়া হৈছে কমাগাঁও আঞ্চলিক সাংবাদিক সন্থাৰ তৰফৰ পৰা তেখেতক সম্বৰ্ধনা জনাইছিলে। এয়া হৈছে আমাৰ বৰ্তমান বিধায়ক অতুল বৰাদেৱেও তেখেতক সম্বৰ্ধনা জনোৱা মুহূৰ্তত। এয়া হৈছে বৰ্তমান মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালদেৱেও সম্বৰ্ধনা এখন হওক তেখেতক। এয়া হৈছে কমাগাঁও আঞ্চলিক সাংবাদিক সন্থাৰ তেখেতক বতাহ ভৱানন্দ কলিতা প্ৰবীণ সাংবাদিক হিচাপে তেখেতক সম্বৰ্ধনা জনাইছে। আৰু এয়া হৈছে 72 সংখ্যক গণতন্ত্ৰ দিৱসৰ উদযাপন সমিতি তথা মহকুমাধিপতি মহোদয় এয়া আগবঢ়াইছে। এয়া হৈছে সাধাৰণ জাতি উন্নয়ন পৰিষদৰ তৰফৰ পৰাও মন্ত্ৰীক সম্বৰ্ধনা ভৱানন্দ কলিতা দিবলৈ। এয়া হৈছে তেখেতৰ এয়া হৈছে অখিল ভাৰতীয় পত্ৰকাৰ মহাসভাৰ গোলাঘাট জিলা সমিতিৰ ফালৰ পৰাও ভৱানন্দ কলিতা দেৱলৈ আগবঢ়াইছে সমৰ্থনা পত্ৰ। এয়া হৈছে গ্ৰাছ অনুষ্ঠানো আগবঢ়াইছে। আৰু তেখেতে জীৱনত বিভিন্ন ধৰণৰ কিতাপ পত্ৰ লিখি এক পুথিভঁৰাল সৃষ্টি কৰিছে। তেখেতৰ সাক্ষাৎকাৰত আমি তেখেতে কি কি কিতাপ লিখিছে তেখেতৰ পৰা আমি জানিম। আৰু তেখেতৰ যিটো ঘৰৰ যিটো অতিথি আদৰণি কোঠাত আমি তেখেতৰ কৰ্মৰ যি ফ্লক সেই কৰ্ম ফ্লকৰ ক্ষেত্ৰত তেখেতক অলপ চিনাকি আগবঢ়াই দিছোঁ। এয়া হৈছে কলিতা দেৱক সম্বৰ্ধনা জনোৱা এক ফ্লক। আৰু এয়া হৈছে বিভিন্ন ধৰণৰ সম্বৰ্ধনা পোৱা বিভিন্ন ধৰণৰ উপহাৰসমূহ তেখেতে সজাই ৰাখিছে। এয়া পিছৰ খণ্ডত আপোনালোকক তেখেতৰ কৰ্মময় জীৱন কেনেধৰণে আগবঢ়ালে তেখেতক আমি জনাই যাম। আৰু আমি এতিয়া মাত্ৰ সামান্য থুলমূল এটা আভাস দাঙি ধৰিছোঁ তেখেতৰ প্ৰথম এই সাংবাদিক জীৱনত পোৱা অভিজ্ঞতাৰ এটা পাতনিৰ উৎস হিচাপে তেখেতে লিপিবদ্ধ কৰা বিভিন্ন পুথিভঁৰালৰ যি আলমিৰাৰ আধা অংশ আপোনালোকক দেখুৱাইছোঁ। পৰৱৰ্তী পৰ্যায়ত আপোনালোকক কলিতাদেৱৰ জীৱনৰ শৈশৱকালত বা কৰ্মময় জীৱনৰ ক্ষেত্ৰত পোৱা ঘাত প্ৰতিঘাত বা আন্তৰিকতাৰে তেখেতৰ কৰ্ম জীৱন আগুৱাই যোৱাৰ পথত তেখেতৰ জীৱনৰ বিৱৰণ আমি জনাই যাম। চাই থাকক ভিডিঅ'টো, আৰু যদি আপুনি মনে প্ৰাণে কয় এটা লাইক কৰক, কমেণ্ট কৰক আৰু ছাবস্ক্ৰাইব কৰক। ধন্যবাদ।